অসম কংগ্ৰেছৰ ঐতিহাসিক বিপৰ্যয়। প্ৰথমবাৰলৈ ৰাজ্যসভাত কংগ্ৰেছ শূন্য অসম। স্থান বান হল বিৰোধী ঐক্য। 46টা ভোটেৰে পবিত্ৰ মাৰ্ঘেৰিটা, 44টা ভোটেৰে ৰণগৌৰা নাৰ্জাৰীৰ জয়লাভ। পৰাজিত ৰিপুণ বৰাই ধিক্কাৰ দিলে AIUDFক। ৰাজ্যসভা নিৰ্বাচনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মেজিকেই কাম দিলে। বিৰোধীৰ ঐক্য থানবান কৰি বিৰোধীৰ 7টা ভোট শাসকীয় পক্ষক জিয়াই ৰাজ্যসভালৈ নিৰ্বাচিত কৰিলে মিত্ৰজোঁটৰ দুয়োগৰাকী প্ৰাৰ্থীক। এই ফলাফলত প্ৰমাণ হল হাৰমৰ্মহীন বিৰোধী ঐক্যৰ প্ৰকৃত ৰূপ। কংগ্ৰেছ AIUDFএ গালি গালাজ কৰিলে পৰস্পৰক। প্ৰত্যাশিত বিজয় লাভ কৰি পবিত্ৰ মাৰ্ঘেৰিটা আৰু ৰণগৌৰা নাৰ্জাৰীয়ে শলাগিলে মুখ্যমন্ত্ৰী দলীয় নেতৃত্বক। UPPL, BPF, অসম গণ পৰিষদ, গণশক্তি, প্ৰত্যেকটো দলৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তা, অসমবাসী ৰাইজ আৰু মোৰ মাৰ্গদৰ্শকসকল, বিবিধ সংগঠনৰ সকলোকে ধন্যবাদ জনাইছোঁ। মূলত বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ভৱেশ কলিতাদেৱ আৰু মোৰ ৰাষ্ট্ৰীয় নেতৃত্ব, ৰাষ্ট্ৰীয় প্ৰভাৰী, ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক নাড্ডাজীৰ পৰা পৰম পূজ্য মোদীজীলৈকে প্ৰত্যেকগৰাকী আমাৰ মাৰ্গদৰ্শককে ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া মই ধন্যবাদ জনাব বিচাৰিছোঁ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু আমাৰ BJPৰ সভাপতি তেখেত ভৱেশ কলিতা ডাঙৰীয়া, আমাৰ UPPLৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়া, NJPৰ সভাপতি অতুল বৰা ডাঙৰীয়া, গতিকে আমাৰ দলীয় নেতৃত্বক মই ধন্যবাদ জনাইছোঁ। বিশেষকৈ যিসকল বিধায়ক আমাৰ দুয়োজনক জিকাবৰ কাৰণে তেওঁলোকে আমাক সহায় কৰিলে, গতিকে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। 35টা ভোট লাভ কৰি পৰাজিত হোৱা ৰিপুণ বৰাই ধিক্কাৰ দিলে AIUDFক। মই 34টা ভোট পাইছোঁ আৰু 2টা ভোট মোৰ কেঞ্চেল হৈছে, সেইপিনৰ পৰা মই তৃতীয় স্থানত আছোঁ। সম্পূৰ্ণৰূপে মোৰ সন্দেহ AIUDF দলৰ, নিজৰ ধৰ্মৰ নামত ৰাজনীতি কৰি, জাতিৰ নামত ৰাজনীতি কৰি, সংখ্যালঘু মানুহৰ নামত ৰাজনীতি কৰি তেওঁলোকে উগ্ৰ সাম্প্ৰদায়িকতা BJPৰ ওচৰত বিক্ৰী কৰিছে আৰু ইয়াক ইতিহাসে কেতিয়াও ক্ষমা নকৰিব। কিন্তু ৰাজ্যসভাৰ এই নিৰ্বাচন প্ৰদেশ কংগ্ৰেছৰ বাবে এক ঐতিহাসিক বিপৰ্যয়ৰ চিন হিচাপে পৰিগণিত হল। ৰাজ্যসভাত প্ৰথমবাৰৰ বাবে অসমৰ পৰা শূন্য হৈ পৰিল কংগ্ৰেছৰ প্ৰতিনিধি। 7টা দশকৰ ইতিহাসত কংগ্ৰেছৰ এয়া ঐতিহাসিক পতন। বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতা পূৰ্বে কংগ্ৰেছী হিচাপে ৰাজ্যসভালৈ গৈছিল যদিও এইবাৰ তেওঁ BJPৰ সাংসদ। ৰিপুণ বৰা আৰু ৰাণী নৰহেই আছিল ৰাজ্যসভাৰ অসমৰ শেষৰ দুজন কংগ্ৰেছী সাংসদ। ৰাজ্যসভাৰ নিৰ্বাচনৰ ভোট গণনাৰ পূৰ্বে কংগ্ৰেছে বিভিন্ন অভিযোগ উত্থাপন কৰিছিল। শাসক পক্ষৰ বিধায়কৰ ভোটদানত খেলি মেলি হোৱাৰ লগতে শশীকান্ত দাসৰ বিধায়ক পদ খাৰিজৰো দাবী উঠিছিল, কিন্তু নিৰ্বাচন আয়োগে খাৰিজ কৰিছিল এই অভিযোগ। মূলকত এক ঐতিহাসিক বিপৰ্যয়ৰ সন্মুখীন হল কংগ্ৰেছ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।